আজি আপোনালোকে চিন্তা কৰক এসময়ত আমাৰ নামনি অসমখনক ৰাইজে কৈছিলে যে এইখনে হৈছে আটাইতকৈ অনুন্নত অঞ্চল আজি আপোনালোকে চিন্তা কৰক গুৱাহাটীত এখন মেডিকেলৰ পিছত দুখন মেডিকেল হ'ল অলপ আগুৱাই গৈ আহক আমাৰ চাংচাৰিত আজি এইমছ আহিলে অলপ আগুৱাই গৈ আহক অহাকালিৰ পৰা তামোলপুৰত মেডিকেলৰ কাম আৰম্ভ হ'ব অহা তিনি চাৰি মাহৰ ভিতৰত নলবাৰীত মেডিকেল কলেজৰ সেৱা আৰম্ভ হ'ব আৰু বৰপেটাত ইতিমধ্যে মেডিকেল কলেজে কাম কৰি আছে যোৱাকালি আমি বঙাইগাঁৱত এখন নতুন মেডিকেল কলেজৰ আধাৰশিলা স্থাপন কৰিলোঁ আৰু ধুবুৰীত মেডিকেল কলেজৰ সেৱা কেইদিনমান আগতে ৰাষ্ট্ৰপতি মহোদয়াই উদ্বোধন কৰিলে আপোনালোকে আজি চিন্তা কৰিব পাৰে যে গুৱাহাটীৰ পৰা ধুবুৰীলৈ এখন জিলা নাথাকিব য'ত নেকি এখন মেডিকেল কলেজ নাথাকিব আজি গুৱাহাটী উত্তৰ গুৱাহাটী দলঙে নলবাৰী আৰু গুৱাহাটীৰ মাজত দূৰত্ব 40 মিনিটতকৈ কম সময়লৈকে কমাই দিব অহা 2023 চনৰ ডিচেম্বৰত আমি যেতিয়া গুৱাহাটী উত্তৰ গুৱাহাটী দলং আৰম্ভ কৰিম নলবাৰী ৰাইজক ফাঁচী বজাৰ গৈ পাবলৈ গণি গণি 20 মিনিটৰ পৰা 25 মিনিট সময় লাগিব নাৰেঙ্গীৰ পৰা ফাঁচী বজাৰ আহি পাওঁতে 1.5 ঘণ্টা লাগিব কিন্তু নলবাৰীৰ পৰা ফাঁচী বজাৰ গৈ পাওঁতে মাত্ৰ 15-20 মিনিট সময় লাগিব 22 মিনিট সময় লাগিব আৰু যেতিয়া অহা বছৰ আমি যেতিয়া গুৱাহাটী আৰু শুৱালকুছিৰ মাজত দলং বনাম নলবাৰীৰ মানুহে সাজু হৈ শুৱালকুছি হৈ এয়াৰপৰ্টলৈকে গৈ পাওঁতে মাত্ৰ 20 মিনিট সময় লাগিব 20 মিনিট সময়ত আপোনালোকে গৈ গুৱাহাটী বিমানবন্দৰত আপোনালোকে গৈ এখন প্লেন ধৰিব পাৰিব ইয়াত ৰাতিপুৱা চাহ খাই 9টা বজাত দিল্লীলৈকে গৈ আবেলি 5টা বজাত নলবাৰীত ঘূৰি আহি আপোনালোকে ডিনাৰ কৰিব পাৰিব এই ধৰণৰ আজি আমাৰ অসমখনত পৰিৱৰ্তন হৈছে আৰু অকল যে নামনি অসমতে হৈছে সেয়া নহয় মই যোৱা কেইদিনমান আগতে উত্তৰ অসম নৰ্থ অসমত হিচাপ কৰিছিলোঁ তেজপুৰত মেডিকেল কলেজ হ'ল বিশ্বনাথত মেডিকেল কলেজ হ'ল লখিমপুৰত মেডিকেল কলেজ হ'ল আৰু এই মাহৰ 18 তাৰিখে আমি ধেমাজিত মেডিকেল কলেজ স্থাপন কৰিম মই উজনি অসমত হিচাপ লৈছিলোঁ নগাঁও যদি পাৰ হওঁ নগাঁৱত এখন মেডিকেল হ'ল বাইদেউৰ নেতৃত্বত 9 তাৰিখে গোলাঘাটত এখন মেডিকেল কলেজৰ কাম আৰম্ভ হ'ব যোৰহাটত মেডিকেল কলেজ হ'ল শিৱসাগৰত মেডিকেল কলেজৰ কাম অহা বছৰ আৰম্ভ হ'ব ডিব্ৰুগড়ত মেডিকেল কলেজ আছে চৰাইদেউত মেডিকেল কলেজৰ কাম আমি 2 বছৰৰ ভিতৰত শেষ কৰিম আৰু তিনিচুকীয়াতো মেডিকেল কলেজৰ কাম আমি অহা 1 বছৰৰ ভিতৰত শেষ কৰিম যদি বৰাক উপত্যকাত যাওঁ মাত্ৰ 3খন জিলাৰ মাজত 2খনকৈ আজি মেডিকেল কলেজ যদি বিটিএডিত যাওঁ বিটিএডিৰ 4খন জিলাৰ মাজত কোকৰাঝাৰ আৰু তামোলপুৰ 2খনকৈ মেডিকেল কলেজ